হোজাই জিলাৰ লংকাৰ 2 নং কাকীৰ শংকৰদেৱ সংঘৰ নাৰায়ণপুৰ প্ৰাথমিক শাখাৰ অন্তৰ্গত নাৰায়ণপুৰ গাঁৱৰ সঞ্জীৱ বাছা আৰু গৌতম বৰা নামৰ যুৱক দুজনে শংকৰদেৱ সংঘই গাহৰি আৰু মুৰ্গী পালন কৰাৰ বাবে গাঁৱৰ সমাজৰ পৰা বহিষ্কাৰ কৰা বুলি অভিযোগ আনিছে। যদিও শংকৰদেৱ সংঘৰ নাৰায়ণপুৰ প্ৰাথমিক শাখাৰ সম্পাদক নন্দেশ্বৰ বৰাই জানিবলৈ দিয়া মতে বিজ্ঞানসন্মতভাৱে গাহৰি বা মুৰ্গী পালন কৰাত তেওঁলোকৰ কোনো ধৰণৰ অভিযোগ নাই। লগতে উদণ্ড প্ৰকৃতিৰ যুৱককেইজনে গাঁৱৰ পৰা আঁতৰত ফাৰ্ম হিচাপে গাহৰি পালন কৰা প্ৰতিশ্ৰুতিৰে নিজৰ ঘৰৰ চৌহদতে গাহৰি পালন কৰি গাঁওখনৰ পৰিৱেশ দূষিত কৰি অহাৰ হেতু গাঁৱৰ ৰাইজে এই সিদ্ধান্ত গ্ৰহণ কৰে আৰু লগতে শংকৰদেৱ সংঘই কৰ্মসংস্থাপনহীন নিবনুৱা যুৱকসকলে ঘৰৰ পৰা নিলগত গাহৰি নাইবা মুৰ্গীৰ ফাৰ্ম খুলি স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা দিয়া ব্যৱস্থা বা নীতি প্ৰৱৰ্তন কৰা নাই বুলি জানিবলৈ দিয়ে।